তলতে খাম দেই গছৰ তলত পথাৰতে হবিনে ৰনি জাপিত মোৰত লৈ বোকা দিমি বেলি একাঠো পানীৰে জলং জপং কৰি জাপানৰ বাতিটো Hey guys, welcome to my channel. কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আজি একদম গান এটা গুণগুণাই পেলাই আৰম্ভ কৰিছো ভিডিঅটো মই জানো মই একদমে বৰবাদ গাওঁ একদম বেয়া গাওঁ একো ভাল নাগাওঁ কিন্তু তথাপি কেতিয়াবা গুণগুণাবলৈ মন যায় ন সেইটো কাৰণে মন চন ভালে থাকিলে গুণগুণাবলৈ মন যায় সেইকাৰণে আজি আপোনালোকৰ আগত অকণমান গুণগুণাই ভিডিঅটো আৰম্ভ কৰিছো আৰু আচলতে আজি আমাৰ ঘৰত নভূৰুৱা তো সেইকাৰণে কামত অকণমান ব্যস্ত হৈ আছোঁ ৰুৱনি আহিছে জাষ্ট মানে ৰুবলৈ মেলিবলৈ আহিছে আৰু মই মানে ভাত চাত বনোৱা কামবোৰ কৰি আছোঁ যিহেতু সেইখিনি সোনকালে আজৰি হ'ব লাগিব কৰি ভাত দিব লাগিব আৰু আচলতে আজি মই ভাবিছোঁ ৰুবলৈ যাম অকণমান আগতে জীৱনত কাহানিও মই পথাৰত ভৰি থৈ পোৱা নাই মানে আজি প্ৰথমবাৰ ভাবিছোঁ গৈ পেলাই অকণমান ৰুবলৈ চেষ্টা কৰোঁ পাৰিম নে নোৱাৰিম নেজানো কিন্তু তথাপি আৰু যিটো কৰিবলৈ মন গৈছে মানে সকলোৱে কৰে ন সেইকাৰণে অকণমান কৰি চাবলৈ মন গৈছে আজি বোলো যাওঁ ফাইনেলি সেইকাৰণে সেইখিনি কামৰ পৰা আজৰি হৈ লৈছোঁ তাৰপিছতে যাম আৰু ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি এতিয়াৰ পৰাই আপোনালোকে চাই থাকিব শেষলৈকে ভিডিঅ'টো আৰু শেষত চাই জনাব কেনেকুৱা লাগিলে যদিহে ভাল লাগিলে তেন্তে প্লিজ লাইক কমেণ্ট আৰু যিসকল নতুন হয় চেনেলটোত ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব আৰু মই যে গান গাইছোঁ একদম নেহাঁহিব দেই কি গাইছে এইজনীয়ে বুলি জাষ্ট গুণগুণাইছোঁহে বেয়া হ'লে একদম বেয়া নাপাব তেতিয়াহ'লে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আমাৰ জিলমিলজনী আছে নহয় ইয়াতে আছে এইজনী জিলমিলে উঠি গা ধুলে ন হয় ভাল ছোৱালী দেই এতিয়া কিবা এটা খাব লাগিব ন অ'কে অ'কে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকক বলক আজি ভিডিঅ'টো আৰম্ভ কৰিছো এইফালে কিবা এটা ৰান্ধি আছো চিকেন ৰোনিৰ কাৰণে দালি বনালো ভাতো বনালো এতিয়া চিকেন ব্ৰইলাৰ মাংস একচুৱেলি আজি মানে খেতি উঠা খেতি মানে সামৰণি ঘৰৰ ওচৰত একেবাৰে আদিয়ে খেতি হয় কিন্তু মানে কি বেলেগে কৰিলেও একেবাৰে ঘৰৰ কাষৰতো আৰু সিহঁতিও ধৰা সদায় লগ পাই থকা মানুহ ঘৰৰ নিচিনাই হৈ যায় আৰু গতিকে মানে কি হ'লগে এসাঁজ খুৱাই দিছোঁ লগতে আমাৰ শ্ৰীমতী ড্ৰেছটো দেখি গম পাইছে চাগে আজি মানে কি গান চান গাই মেলি একদম ৰুৱনি হ'বলৈ আজি ওলাইছে ঠিকেই আছে আচলতে কি প্ৰত্যেকটোৱে টেষ্ট ল'ব লাগে কি হয় পাৰিবা আগে মই বহুত হালো পোৱা পিছে মই হালোৱাইছিলোঁ এটা সময়ত আগে খেতি ঘৰত বহুত খেতি কৰা এই কিছু বছৰৰ পৰা চাকৰি দূৰত হোৱাৰ পৰা মানে বাদ দিয়া হ'ল বগা হৈ আছে অলপ কলা হওক তেতিয়াহ'লে যাওঁ চাই থাকক আপোনালোকে ভিডিঅ'টো আপোনালোকৰ লগত আজি এটা বস্তু শ্বেয়াৰ কৰিব বিচাৰিছোঁ মই আচলতে কি হয় আমাৰ প্ৰত্যেকৰে এনেকুৱা সমস্যা কিছুমান নিশ্চয় আছে মানে বেছিভাগ মানুহৰে আজিকালি টোপনি নহা সমস্যাটো খুব দেখা দিছে মানুহৰ মাজত এইটো হয় কেলে আমাৰ দেশত কিছুমান নিউট্ৰিয়েণ্টছৰ অভাৱৰ কাৰণে বা বেছি ব্যস্ততাৰ কাৰণে আমাৰ বা মানসিক অৱসাদৰ কাৰণে কি হয় আমাৰ টোপনিটো কম হয় কেতিয়াবা কি হয় টোপনি বিচনাত পৰি থাকিলেও টোপনি নধৰে বা শুই যোৱাৰ পাছত ঘপকৈ সাৰ পাই যোৱা হয় চক খাই তাৰপিছত টোপনি নধৰে মোৰ হাজবেণ্ডৰো তেনেকুৱা হৈছিলে মাজতে এনেকুৱা সমস্যা কিছুমান হয় তো তেনে ক্ষেত্ৰত কি হয় এটা খুব ভাল প্ৰডাক্ট আছে অজিভাৰ অজিভাৰ এইটো হৈছে মেলামেগ প্লাছ এটা প্লেণ্ট বেছড প্ৰডাক্ট হয়
আপোনালোকক মই অজিভাৰ প্ৰডাক্টৰ বিষয়ে আগতেও কৈছো যে ইয়াৰ প্ৰতিটো বস্তুৱে নেচাৰেল হয় প্ৰাকৃতিক বস্তুৰে প্ৰস্তুত কৰা হয় গতিকে কেমিকেল ফ্ৰী হয় সাধাৰণতে কি হয় যদি আমি স্লিপিং টেবলেটবোৰ ব্যৱহাৰ কৰো সেইবোৰ আমাৰ দেহৰ কাৰণে খুব ক্ষতিকাৰক হয় তেনে ক্ষেত্ৰত আপোনালোকৰ যদি তেনেকুৱা সমস্যা হৈছে টোপনি নহা সমস্যা ভাল টোপনি নহয় গভীৰ টোপনি নহয় মানে কি হয় যেতিয়া টোপনিটো ভাল নহয় তেতিয়া আমাৰ দিনটো ভালে নাযায় আচলতে গাটো বেয়া লাগি থাকে একো কথাত মন দিবলৈ মন নাযায় তেনেকুৱা হয় তেনে ক্ষেত্ৰত আপোনালোকৰ যদি সেই সমস্যাটো হৈছে তেতিয়াহ'লে অজিভাৰ এই প্ৰডাক্টটো আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব পাৰে বহুতে ব্যৱহাৰ কৰি পেলাই খুব ভাল পাইছে ভাল ৰিভিউ আছে ইয়াৰ আপোনালোকৰ ডাঙৰ কথাটো হৈছে আপোনালোকে একদম নিৰ্ভয়ে ব্যৱহাৰ কৰিব পাৰে যিহেতু প্ৰাকৃতিক বস্তুৰে প্ৰস্তুত কৰা হয় আৰু ইয়াত থকা যিখিনি উপাদান সেই উপাদানখিনি আমাৰ মানে মগজুৰ কোষবোৰক শান্ত কৰি ৰাখে যাৰ কাৰণে আমাৰ টোপনি ভাল হয় একদম মানে হেলদি শ্লিপৰ কাৰণে এইটো বিশেষ প্ৰডাক্ট হয় আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব পাৰে যদিহে মানে এনেকুৱা সমস্যা হৈছে এইটো কেনেকৈ ব্যৱহাৰ কৰে কৈছোঁ আপোনালোকক এনেকুৱা ধৰণৰ হয় কেপচুল টাইপৰ আৰু এইটো আপোনালোকে ভাল ৰিজাল্টৰ কাৰণে বেষ্ট ৰিজাল্টৰ কাৰণে আপোনালোকে ৰাতি শোৱাৰ সময়ত শোৱাৰ এঘণ্টামান আগত এটাকৈ খাব তেতিয়া মানে ইয়াৰ বেষ্ট ৰিজাল্ট পাব আৰু এই প্ৰডাক্টটো 18 বছৰৰ ওপৰৰ প্ৰত্যেকে ব্যৱহাৰ কৰিব পাৰে মেল ফিমেল প্ৰত্যেকে ব্যৱহাৰ কৰিব পাৰে কিন্তু 18 বছৰৰ ওপৰৰ এবাৰ আপোনালোকে ডেছক্ৰিপশ্যন বক্সত লিংকটো চেক কৰিব যদিহে প্ৰয়োজন অনুভৱ কৰে তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো লগ পাই আছা ৰদত বোকাৰ মাজত এফালে ৰুই আছে মই এতিয়া ষ্টাৰ্ট কৰিমহে ইমান বোকা আগতে কাহানিও আহি পোৱা নাই আৰম্ভ কৰোঁ তেতিয়াহ'লে চাই থাকক আপোনালোকে এইফালে ভাত দাইল ৰেডি হৈ গ'ল তাই এঘণ্টামান ৰুই পেলাই আহি গা পা ধুই এতিয়া ভাত দিবলৈ লৈছে আৰু অকণমান ভাগৰ লাগিলে বাৰু প্ৰথমবাৰ যাওঁতে তথাপি ভাল লাগিছিলে কৰিবলৈ তাৰপিছত এইফালে দালি অমিতা দালি পাচন তন্ত্ৰৰ কাৰণে উপযোগী এতিয়া বিতৰণ কৰি পেলাই বাহিৰতে খাব সিহঁতে বোকা পানী লাগি আছেতো আৰু পথাৰত খোৱা মজাটোৱে বেলেগ প্ৰায় শেষ হ'লগৈ আৰু এতিয়া 11টা বাজিব হ'ল সোনকালে শেষ হ'ল ৰোৱনী বেছি ঘৰৰ তলতে খাম দেই গছৰ তলত এইফালে ভাগ কৰি আছে আচলতে কষ্ট কৰিলে যিকোনো জেগাতে খাবলৈ ভাল লাগে এই তুমি ইয়াতে খাবা কি ভাগ আঠ ভাগ হ'লগৈ নাই এতিয়া মই বনাবলৈ লৈছোঁ পিঠা মানে বহুদিন হ'ল পিঠা চিঠা খোৱা নাই আৰু সেইকাৰণে আজি পিঠাগুড়ি নাই কিন্তু ময়দা আৰু চুজি ময়দা চুজি আৰু বেকিং পাউডাৰ দি পেলাই এইখিনি মিক্স কৰি থৈছোঁ আৰু লগত গাখীৰ গাখীৰ দিছোঁ গাখীৰেদি মিক্স কৰিছোঁ এনেকৈ পিঠা বনাই খায়ো ভাল লাগে ধুনীয়াকৈ ফুলে খালি ভালদৰে মানে ফেটি ল'ব লাগে তাকে বোলো বনাওঁ চাহ কাপ খাবৰ কাৰণে এতিয়া মানে গধূলি হ'ল ভালে আছোঁ গধূলি হ'ল 6টা বাজি পাৰ হ'ল 6:30মান হ'ল আৰু আজি মানে এদিনীয়াকৈ যোৱা যে বহুত বেছি ভাগৰ লাগিলে মানে একদম কিবা নিচা লাগি থকাৰ দৰে লাগিছে মানে টোপনি ধৰি থকাৰ দৰে শুলো অলপ দেৰি তাৰপিছতে এতিয়া চাহ একাপ বনাওঁ ভাগ লাগিছে
কবলে লাজে লাগিছে ইমান কোনো স্টেমিনা নাই রইছে না বা এদিন গপলা এক দফা অকমান হবৰ কাৰণে গৈছিল আসলে স্টেমিনা মানে কি বলে কষ্ট কৰিলে যে ভুকটো মানহ লাগে এরকম বলা যায় না বলে কি বারে খাও বলে এখানে বনাইছে আৰু বিস্কুট চানো কিমান খাব এখানে বনালো আৰু ভাবিছো আজি ভিডিওটো ইমানতে হেক কৰো আজি মানে যেহেতু বিশেষ কিবা এটা কৰিলো আৰু ঘৰটো মানে ভুই ৰুৱা বুলি অকণমান আপোনালোকৰ কাৰণে ভিডিঅটো কৰিলোঁ কেনেকুৱা লাগিলে আপোনালোকে জনাব তেতিয়াহ'লে আজিৰ ভিডিঅটো আমি ইমানতে শেষ কৰিছোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই কোৱা বাই বাই